Kokrajharot bhoyankar agnikanda agnikandot ja gol hatta koi bahogriha Kokrajhar sohoror homipor ekhon baganot ei ghotona songhorito hoise kintu etiao janibo pura hua nai agnikandor karon yak agnikandor drishyo ami dekhuaisu hatta koi bahogrihot ja goise dab dopa joli uthise jui Kokrajhar sohoror homipor ekhon baganot ei ghotona songhorito hoise agnikandor karon etiao janibo pura hua nai huadua eta poribekh স্থানীয় লোকৰ তৎপৰতাত অগ্নি নিৰাপণৰ চেষ্টা চলোৱা হৈছে সমান্তৰালকৈ অগ্নি নিৰাপক বাহিনীকো খবৰ দিয়া হৈছে কিন্তু এতিয়াও পোহৰলৈ অহা নাই কি কাৰণত অগ্নিকাণ্ডৰ সূত্ৰপাত হ'ল হাতাকৈ ঘৰ দুৱাৰ খিৰিকী সম্পূৰ্ণৰূপে বন্ধ হৈ আছে ইয়া ঘৰ নে ব্যৱসায়িক প্ৰতিষ্ঠান হে অৱশ্যে এতিয়াও স্পষ্টকৈ জানিব পৰা হোৱা নাই দপদপাই জ্বলি উঠিছে জুই লেলিহান শিখাই আৱৰি ধৰিছে ঘৰকেইটা হাতাকৈ ঘৰ জ্বলি সাৰখাৰ হোৱাৰ খবৰ আহিছে এই মুহূৰ্তত আমাৰ হাতলৈ Nolbari Borkhetrit obyahoto ase Mahabahu Brahmaputrar khohonia Brahmaputra bukut ja goise bistirno onchol Nolbari jilar Borkhetri samastir Kaplaborit obyahoto ase Mahabahu Brahmaputrar bhoyabah gora khohonia Brahmaputra noir Kaplaborit gora khohoniar kobolot porise pray 6-7 kilometer porjonto bhumi proti bosore hua Brahmaputrar gora khohoniar kobolot por itimodhye nirapot sthanole sthanantorito hoise kho kho porial ভূমিহীন হৈছে বহু পৰিয়াল বানপানী আহিলে আতংকিত হয় অঞ্চলটোৰ নৈ পৰিয়াল ৰাইজ এতিয়া বানপানী নাই যদি অব্যাহত আছে গড়া খহনীয়া উল্লেখযোগ্য যে জলসম্পদ বিভাগে গড়া খহনীয়া ৰুদ্ধৰ বাবে বিভিন্ন আঁচনি ৰূপায়ণ কৰিছে যদিও সেয়া পৰ্যাপ্ত নহয় গড়া খহনীয়া ৰোধ কৰিবলৈ চৰকাৰ জলসম্পদ বিভাগে খৰালিৰ সময়তে যদি কোনো ব্যৱস্থা গ্ৰহণ নকৰে তেতিয়া হলে বাৰিষা ই ভয়ানক ৰূপ ধাৰণ কৰিব আৰু আমি আপোনাক জনাইছো নুমলিগড়ৰ এটা খবৰ নুমলিগড়ৰ কমাৰ গাঁৱৰ বৰপথৰত নিয়ন্ত্ৰণ হেৰুৱাই বাগৰি পৰে এখন স্কুল বাছ এই দুৰ্ঘটনাত আহত হয় দুগৰাকী ছাত্ৰী কঠম্পি প্ৰাণ ৰক্ষা পৰে কেইবাগৰাকী ছাত্ৰ ছাত্ৰী ট্ৰেক্টৰৰ দৌৰাত্মৰ বাবে এই দুৰ্ঘটনা সংঘটিত হোৱাৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে নিয়ন্ত্ৰণ হেৰুৱাই ধাননি পথৰত বাগৰি পৰে স্কুল বাছখন কমাৰ গাঁৱৰ গৰিয়া বৰপথৰ পৰা বোকাখাটলৈ গৈ আছিল বাছখন বোকাখাটৰ আৰুহন একাডেমি ছাত্ৰ-ছাত্ৰী আছিল স্কুল বাছখনত মাটি কঢ়িওৱা ট্ৰেক্টৰৰ দৌৰাত্মৰ বাবেই এই দুৰ্ঘটনা সংঘটিত হোৱাৰ অভিযোগ স্থানীয় ৰাইজৰ ঘটনাস্থলীত কমাৰ গাঁও আৰক্ষী উপস্থিত হৈ আহত ছাত্ৰী দুগৰাকীক 108 এম্বুলেন্স সেৱাৰ জৰিয়তে চিকিৎসালয়লৈ প্ৰেৰণ কৰে ইফালে তীব্ৰবেগী এখন ট্ৰেক্টৰ জব্দ কৰে আৰক্ষীয়ে ঘৰবামা উঠি আহিছিলোঁ তাৰপৰা ট্ৰেক্টৰখন ইফালে আহি গ'ল খুব জোৰ আহিছে ট্ৰেক্টৰখন আহি পেলাই অকণমান দূৰ ওলাই পেলাই প্ৰায় মানে বহুত দূৰৰ পৰা ব্ৰেক মাৰিছে আৰু মানে কাটিব লওঁতে মানে ট্ৰেক্টৰখন আৰু উলিয়াই দিলে বাহিৰলৈ তেনেকৈ এইফালে মানে পথাৰলৈ গুচি গ'লোঁ হাইৱে এটাৰ পৰা ট্ৰেক্টৰখন ওলাই আহিলে ই মানে হাইৱে আধাতকৈ মেইন ৰোডৰ আধাতকৈ বেছি ওলাই গ'ল আনহাতে অপজিট ছাইডত এটা ইলেক্ট্ৰিক প'ষ্ট আছিলে সেই প'ষ্টটো বচাবৰ কাৰণে সেই প'ষ্টটোত খুন্দা নমৰাকৈ মই লাহে লাহে যাবৰ কাৰণে গৈ থাকোঁতে ৰাস্তাত মানে ছাইড বামটো কম আছিলে ছাইড বাম কম থকাৰ কাৰণে আছেগৈ ধাননি পাল্টি মাৰি দিলে অসমৰ বিধায়কৰ বাংলাদেশ সংযোগ অসমৰ কেইবাগৰাকী বিধায়কৰ আছে বাংলাদেশৰ সৈতে আত্মিক সম্পৰ্ক কাৰণ এওঁলোকৰ মূল সিপাই হৈছে বাংলাদেশ এইসকল বিধায়কৰ পূৰ্বপুৰুষ হৈছে বাংলাদেশৰ শেহতীয়াকৈ বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ নেতৃত্বত অসম বিধানসভাৰ 32জনকৈ বিধায়কে বাংলাদেশ ভ্ৰমণলৈ যোৱাৰ পিছতেই এই কথা পুনৰবাৰ চৰ্চালৈ আহিছে চৰ্চালৈ আহিছে বিজেপি বিধায়ক দীপায়ন চক্ৰৱৰ্তী কংগ্ৰেছ বিধায়ক কমলাক্ষদেৱ পুৰকায়স্থ আব্দুল ৰশিদ মণ্ডল আদিৰ নাম লক্ষণীয় যে লগত যোৱা আটাইকেইজন বিধায়ক অসমলৈ উভতি আহিল যদিও এতিয়াও বাংলাদেশতে আছে আব্দুল ৰশিদ মণ্ডল বাংলাদেশৰ চিলেট জিলাত থকা মাতৃৰ জন্মস্থানলৈ গ'ল বিজেপিৰ বিধায়ক দীপায়ন চক্ৰৱৰ্তী সামাজিক মাধ্যমত আপলোড কৰিলে সেই ককাকৰ ভেটিত কটোৱা বিশেষ মুহূৰ্তসমূহ একেদৰে কংগ্ৰেছৰ বিধায়ক কমলাক্ষদেৱ পুৰকায়স্থয়ো বাংলাদেশত থকা আত্মীয়ক সাক্ষাৎ কৰিলে এই ভ্ৰমণসূচীৰ মাজতে দুই বিধায়কে বাংলাদেশত আত্মীয়ক সাক্ষাৎ কৰাৰ পাছতেই বিষয়টোক লৈ এতিয়া ব্যাপক চৰ্চা চলিছে এই দুই বিধায়কে বাংলাদেশত আত্মীয়ক সাক্ষাৎ কৰা আৰু শিপা বিচৰা কাৰ্যক লৈ প্ৰতিক্ৰিয়া এ আই ডি এফৰ বাংলাদেশত সমষ্টি লোকৰ আত্মীয়ক লগ কৰিলে ৰফিকুল ইছলামে বিষয়টো লৈ চৰ্চা হোৱাৰ মাজতে নিজকে বাংলাদেশী মূলৰ বুলি অকপট স্বীকাৰোক্তি দিলে বিধায়ক কমলাক্ষদেৱ পুৰকায়স্থই আমাৰো ঘৰ আছিল বাংলাদেশত বুলি মুকলিকৈ ক'লে বিধায়কগৰাকীয়ে
আৰু বাংলাদেশ ভ্ৰমণৰ সময়ত বাংলাদেশত থকা আত্মীয়ক লগ কৰিলে বিজেপি বিধায়ক দীপেন চক্ৰৱৰ্তীয়ে আত্মীয়ৰ ঘৰলৈ গৈ জ্যেষ্ঠজনক সেৱা কৰাৰ লগতে আত্মীয়ৰ ঘৰত এসাঁজ খালে বিধায়কগৰাকীয়ে লগতে আত্মীয় থকা বিভিন্ন ঠাই পৰিভ্ৰমণ কৰিলে বিধায়কগৰাকীয়ে লিংক অবভিয়াসলি লিংক আছে অস্বীকার কিয় করো 47 দেশ যে বিভক্ত হয়েছে আমি রেফারেন্ডাম হয়েছে আমি বেলেগ পাইন গুছিয়ে আইছো আমার সিলেট হতে বা যিখিনি সম্পত্তি আসলে এইখানে আমি বিনিময় পথা হয়েছিল আমি আহি গেছি এই কারণে এই ইস্যু হব নয় বিকজ অফ দ্যাট ভারতবর্ষের পর ভারতবর্ষ পাইছো আমি আন কিনা দেশের পর ভারতবর্ষ হানে আর 47 যদি ভারতবর্ষ আসলে যেটা দেশটি বিভক্ত বিভক্ত হওয়া নাই অবিভক্ত ভারতবর্ষ আসলে এই কারণে এই মল লাগছে এই ইস্যু হব নয় মোর ডাইনেস্টির দুজন 51 এনআরসির তেখেতসকলের নাম আছে কলগাছিয়া গাঁত আর সেই দুজন মানুষ বাংলাদেশ গুছি গৈছিল মানে ভারতের পর এই কথা আপনাদের গোটে অসমক জানাব মোর ডাইনেস্টির দুজন মানুষ আজিও এনআরসির নাম আছে আপনাদের মানে আনি দিব পারিম ল্যান্ড রেকর্ড আছে মাটির রেকর্ডের তেখেতসকলের নাম আছে তেখেতসকলের দেউতার নাম আছে তেখেতসকলের আতার নাম আছে সেই দুজন মানুষ সেই 50 যে মানুষ ইয়ারপর গুছি গেল তারপর গুছি গেল গুছি যাওয়ার পিছত তাতে তেখেতসকলে থাকি গেল থাকিয়ে গেল আর কিন্তু নাই মরিছে তেখেতসকলে এতে তেখেতসকলের লড়া ছোৱালী কোনোবা দুই এজন আছে বাকি নাই আর মানে চৰাইদেউর মাহমৰাত অঘটন আইরন টেবলেট খাই অসুস্থ হয়েছে বহু ছাত্র ছাত্রী মাহমৰাৰ 686 নম্বর নির্মলীয়া প্রাথমিক বিদ্যালয়ত ঘটিল এই ঘটনা স্বাস্থ্যকর্মীয়ে টেবলেট খাবলৈ দিয়ার পাছতে অসুস্থ হয়ে পড়ে শিক্ষার্থীসকল পেটৰ বিষত আক্রান্ত হয় একাংশ শিক্ষার্থী চৰাইদেউ জেলা চিকিৎসালয়ত বর্তমান আহত আক্রান্ত শিক্ষার্থীসকলক ভর্তি করা হয়েছে আইরন টেবলেট খাই অসুস্থ হয়ে পড়েছে বহু ছাত্র ছাত্রী 686 নম্বর নির্মলীয় প্রাথমিক বিদ্যালয়ত এই ঘটনা সংঘটিত হয়েছে স্বাস্থ্যকর্মী আহিছিল স্বাস্থ্যকর্মীয়ে আইরন টেবলেট খাবল দিছিল আর এই আইরন টেবলেট সেবন করার পাছতেই অসুস্থ হয়ে পড়ে ছাত্র ছাত্রীসকল ততাতয়াক জেলা চিকিৎসালয়ত ভর্তি করা হয়েছে অসুস্থ হওয়া ছাত্র ছাত্রীসকলক ইয়াকে লৈ অভিভাবকসকলের মাজত তীব্র প্রতিক্রিয়ার সৃষ্টি হয়েছে আইরন টেবলেট খাই অসুস্থ হয়েছে একাংশ শিক্ষার্থী স্বাস্থ্যকর্মীয়ে স্বাস্থ্য পরীক্ষা করবলৈ আহিছিল বিদ্যালয়সমূহলৈ আর তেনে সময়তে এইখন বিদ্যালয়ের এই শিক্ষার্থীসকলক প্রদান করা হয়েছিল আইরন টেবলেট এই আইরন টেবলেট খোৱাৰ লগে লগে অসুস্থ হয়ে পড়ে ছাত্র ছাত্রীসকল ততাতয়াক অসুস্থ হয়ে পড়া ছাত্র ছাত্রীসকলক বর্তমান ভর্তি করা হয়েছে হাসপাতালত একেখন বিছনাতে তিনি চারিগৰাকীক শিক্ষার্থীক বর্তমান চিকিৎসা প্রদান করা হয়েছে এয়া চৰাইদেউৰ মাহমৰাৰ ঘটনা এই ঘটনা সন্মুখলৈ অহাৰ লগে লগে অভিভাৱকসকলে এই মুহূৰ্তত আতংকিত হৈ উঠাৰ দৃশ্য আমি দেখুৱাইছো অভিভাৱকসকলৰ মাজত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে প্ৰশ্ন কৰিছে অভিভাৱকসকলে আইৰন টেবলেটৰ নামত ম্যাদ উকলা ঔষধ দিয়া হ'ল নেকি এনেধৰণৰ প্ৰশ্নও একাংশ সচেতন অভিভাৱকে উত্থাপন কৰিছে অৱশ্যে এই ক্ষেত্ৰত স্বাস্থ্য বিভাগৰ তৰফৰ পৰা কোনো ধৰণৰ স্পষ্টীকৰণ দিয়া হোৱা নাই বা কি স্পষ্টীকৰণ দিছে সেয়া এতিয়াও জানিব পৰা হোৱা নাই আহি পিনে এই আইরন টেবলেট খুব পিনে সকল অসুস্থ হয়ে গেল মানে কি অভিভাৱক আর প্রধান শিক্ষক নজনকে মানে কি টেবলেট খাওয়ার কারণে আমি রাইজ সংকুলিত হয়ে গেল দূর দূর লড়া ছোৱালীবোৰ সুধিছো কি পেট কামুৰিছে বোলে আমি বোলে একদম ধৈর্য ধরব পৰা নাই আমি দ্বিতীয়ত আহি পাইছো দুগৰাকী মানুহ আগতে আহি পাইছে তারপর সুদিছো লড়াবো গোটে পড়ি পড়ি গেছে তারপর নার্সবোৰে কৈছে এটা লড়াই হয়েছে বোলে এটা লড়া হওয়ার কারণে বোলে গোটেবোৰে বোলে কান্দিছে তেনেকে কৈছে কারণ কেলা আমি মানি লছো বাৰু এটা লড়া হয়েছে কারণে গোটে লড়াবো কান্দিছে কিন্তু খেয়নি পথাত কি হয়েছে খেয়নি পথাৰ লড়াখিনিও তো হয়ে গেল আফটারনুন এক্সপ্রেসৰ পৰৱৰ্তী অংশলৈ যোৱাৰ পূৰ্বে পুনৰলৈ চোৱা নীতি চমু বাণিজ্যিক বিৰতি সাধাৰণ ষ্টীল এনেকৈ পৰে মাইথন ষ্টীল এনেকৈ পৰে ধমকৈ সংরক্ষিত হয়ে রল তেওঁলোকৰ কেমেৰা এইবাৰ চাওক প্ৰকৃতিৰ মাজত আন এটা দৃষ্টিনন্দন দৃশ্য বাক্সা জিলাৰ ভাৰত ভূটান সীমান্তৰ উত্তৰ কুচিৰ পোনখাটা সংৰক্ষিত বনাঞ্চলৰ পৰা ওলাই অহা এটা বনৰীয়া হাতীৰ জাকৰ জলকেলি পাগলাদিয়া নদীৰ পৰা বৈ অহা এটা হাতীত এইদৰে জলকেলি কৰি আছিল হাতীৰ জাকটোৱে যিটো দৃশ্য বন্দী হল কেমেৰা ৰাভা দং বুলি কয় আৰু এই ৰাভা দঙৰ যিটো আমি দেখিছোঁ এতিয়া বনৰীয়া হাতী আহি আমাৰ ইয়াতে গা ধুই আছে
আর এই হাতিকেজন আমার ইয়াতে বহু পঞ্চাশ ষাটিটা বর্তমান আমি দেখা পাইছো। এটা জাগ আছে আর এই জাগটো মানে তেওঁলোকে ইয়াতে খাদ্যর কারণে ধুনকে এই সাইডে খাই গৈ মানে হেৰি পড়ে গৈ আপনার এই কি ডিংগুটিত পড়ে। কাজিরঙাৰ বিতুপন বৰা আৰু মুছলতুৰাৰ পৰা মনোহৰ ৰাজবংশী ৰিপৰ্ট News18 Assam North East। আমাৰ সমাজ আমিয়ে কৰিব পাৰোঁ সুন্দৰ, আমি বিচৰা ধৰণে গঢ় দিব পাৰোঁ আমাৰ সমাজক। কথাৰে নহয় কামেৰে এই উদাহৰণ দাঙি ধৰিলে বাক্সা জিলাৰ বিবি কিষাণ মহাবিদ্যালয়ৰ এগৰাকী অধ্যাপক আৰু ছাত্ৰ ছাত্ৰীৰ দলে। এই দৃশ্য বাক্সা জিলাৰ জালাহৰ। কোনোৱে যদি কাপোৰ ধুইছে, আন কোনোবাই আকৌ চাফ চিকুণত ব্যস্ত। জিলাখনৰ বিবি কিষাণ মহাবিদ্যালয়ৰ ইতিহাস বিভাগৰ মুৰব্বী অধ্যাপক ডক্টৰ দেৱান নজৰুল কাদিৰ আৰু একাংশ ছাত্ৰ ছাত্ৰীয়ে এগৰাকী মানসিক ৰোগীৰ ঘৰত এইদৰে চলালে পৰিষ্কাৰ কৰ্ম। ৰাজেন দাস নামৰ এগৰাকী মানসিক ৰোগীৰ ঘৰলৈ গৈ ঘৰটো পৰিষ্কাৰ কৰি দিয়াৰ লগতে ৰাজেন দাসৰ সকলো কাপোৰ কানি ধুই পিন্ধাৰ উপযোগী কৰি দিয়ে। তেখেতে কেতিয়াবা খাবলৈ পায়, কেতিয়াবা নাপায়। আৰু তেখেতৰ যিটো ঘৰ, এই ঘৰটো আমি এবাৰ বান্ধি দিছিলোঁ 10 বছৰমান আগত। এতিয়া আকৌ ঘৰটো উৱলি গৈছে আৰু ঘৰৰ ভিতৰত একদম থকাৰ পৰিৱেশ নাই। আৰু নথকাৰ কাৰণে আমি ইতিহাস বিভাগৰ মোৰ ডিপাৰ্টমেণ্টৰ ছাত্ৰ ছাত্ৰীসকলক লৈ আহি মই ঘৰটো চাফা কৰি দি তাৰে যিবিলাক অপ্ৰয়োজনীয় বস্তু বা সেইবিলাক মই জ্বলাই দিছোঁ আৰু বাকী গোটেইখিনি পৰিৱেশ মানে ঠিক কৰি মানে দিয়াৰ কাৰণে এটা ব্যৱস্থা গ্ৰহণ কৰিছোঁ। থাকিবলৈ নতুন বিছনাও যোগান ধৰে তেওঁলোকে। এক পুতিগন্ধময় পৰিৱেশত বাস কৰি আহিছিল মানসিক ৰোগী ৰাজেন দাসে। সম্প্ৰতি ঘৰটো পৰিষ্কাৰ কৰাৰ পিছত ভঙা ঘৰটোৰ মেৰামতিৰ ব্যৱস্থাও কৰি দিব বুলি সদৰি কৰিছে অধ্যাপকগৰাকীয়ে। ছাত্ৰ ছাত্ৰীৰ মাজত সমাজ সেৱাৰ মনোভাৱ বৃদ্ধি কৰাৰ অধ্যাপকগৰাকীৰ এই মহৎ পদক্ষেপৰ শলাগ লৈছে বহুজনে। বজালীৰ ভট্টদেৱ বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীক লৈ কৰ্তৃপক্ষৰ হেতালি। শিক্ষানগৰী পাঠশালাৰ ভট্টদেৱ বিশ্ববিদ্যালয়ৰ দুমহলীয়া বিল্ডিংটোৰ জৰাজীৰ্ণ অৱস্থাই ছাত্ৰ ছাত্ৰী শিক্ষক শিক্ষাৰ্থীক শংকিত কৰি তুলিছে। অতি পুৰণি দুমহলীয়া বিল্ডিংটোৰ দেৱাল, ছাদ, খিৰিকী আদি জহি খহি গৈছে। চপৰে চপৰে ছাদৰ পৰা খহি পৰিছে পকী, প্লাষ্টাৰ, শিল, বালি। বিভাগীয় কৰ্তৃপক্ষ আৰু চৰকাৰৰ হেমাহিৰ বাবে যিকোনো সময়তে অট্টালিকাটো খহি পৰাৰ আশংকা বৰ্তমান প্ৰকট হৈ উঠিছে। দুমহলীয়া বিজ্ঞান ভৱনটোৰ ভিন্ন স্থানত গছৰ শিপাই দেৱালসমূহ বেয়া কৰা পৰিলক্ষিত হৈছে। ছাত্ৰ ছাত্ৰীসকলে জৰাজীৰ্ণ শ্ৰেণীকোঠাৰ ভিতৰতে বিপদজনকভাৱে পাঠ গ্ৰহণ কৰি আছে আৰু যাৰ পৰিপ্ৰেক্ষিতত ছাত্ৰ ছাত্ৰীসকলে চৰম নিৰাপত্তাহীনতাত ভুগিবলগীয়া হৈছে। যিকোনো মুহূৰ্তত খহি পৰিব পাৰে জৰাজীৰ্ণ এই অট্টালিকাটো। আগবঢ়াম আমাৰ সাংবাদিক ধ্ৰুৱজ্যোতি তালুকদাৰৰ ৰিপৰ্ট। শিক্ষাৰ ক্ষেত্ৰত অসমৰ ভিন্ন প্ৰান্তত চিনাকি প্ৰাপ্ত যি পাঠশালা, পাঠশালাৰ যি উচ্চ শিক্ষাৰ পীঠস্থান ভট্টদেৱ বিশ্ববিদ্যালয়ৰ চৌহদত মই উপস্থিত আছোঁ আৰু ভট্টদেৱ বিশ্ববিদ্যালয়ৰ যি পানী বিজ্ঞান বিভাগ, পানী বিজ্ঞান বিভাগৰ যি কোঠালী, এই কোঠালীত মই উপস্থিত আছোঁ। দৰাচলতে এই কোঠালীটোত যি News18ৰ যি দৰ্শকসকলে স্ক্ৰীণত দেখিবলৈ পাইছে, এইটো এটা লেবৰেটৰীৰ কথা আৰু এই কথাটোত দেখিবলৈ পোৱা গৈছে এনেদৰে যি গছ বননি ইতিমধ্যে আগুৰি ধৰিছে আৰু ভিতৰৰ দৃশ্য এয়া। আৰু সমগ্ৰ যি পকী বিল্ডিং, তিনি দুমহলীয়া যে এই বিল্ডিং, এই বিল্ডিংটো সামগ্ৰিকভাৱে চাৰিওফালে ইতিমধ্যে জহি খহি গৈছে আৰু যিকোনো মুহূৰ্ততে এই বিল্ডিংটো খহি পৰিব পাৰে। মই ছাত্ৰ ছাত্ৰী আছে তেওঁলোকৰ পৰা জানিব বিচাৰিম যে কেনেকুৱা সমস্যা হৈছে যিহেতু যথেষ্ট জৰাজীৰ্ণ, যিকোনো মুহূৰ্ততে বিল্ডিংটো খহিব পাৰিব। ছাত্ৰ ছাত্ৰীসকলৰ বিশেষকৈ বহুত বহুত সমস্যা হৈ আছে। আপোনালোকে দেখিব পাইছে এই লেবৰেটৰীটোৰ লগতে এই বিল্ডিংটোৰ
বিভিন্ন ধরনের সমস্যা যে রোডবোর খহিবলিব ধরেছে, গ্লাসবোর ভাঙিব ধরেছে। সে মানে ভট্টাতে বিশ্ববিদ্যালয় কর্তৃপক্ষ জানাব খুঁজো যে অতি সোনকালে এই বিশ্ববিদ্যালয়ের এই বিল্ডিংটো রিপেয়ারিং করক, নহয়তো ভগবানে নকরক কেতিয়াবা এই বিল্ডিংটোর এই বিল্ডিংটো খহি কিনে ছাত্র ছাত্রীসকলের বিভিন্ন ধরনের ক্ষতি হব পারে। আর হয় প্রায় মৃত্যুদূতত পরিণত হয়েছে ভট্টাতে বিশ্ববিদ্যালয়ের এই বিজ্ঞান ভবন। আরও এগারী ছাত্র ছাত্রীর উপর জানি বিচারিম কি কোয়া বর্তমান আমার ভট্টাতে বিশ্ববিদ্যালয়ের প্রাণী বিজ্ঞান বিভাগের আপনাদের দেখবলে পালে সমস্যা কেন? সমস্যা মানে স্টুডেন্টে ক্লাস করে থাকার সময়তে বিভিন্ন ধরনের উপর যদি ছাদ আছে সেই তলত খহি পড়ে, বরষুণ দিলে পানির কারণে ক্লাস করব নয়, এক প্রকারের মানে কি ভগ্নাবশত পরিণত হয়েছে, ভগ্নাবশত পরিণত হয়েছে ভট্টাতে বিশ্ববিদ্যালয় বিজ্ঞান ভবন। আরও ছাত্র আছে, বহু ছাত্র ছাত্রী আহত হওয়ার খবর আমি লাভ করেছো, কি কোয়া? হয় আগতে এইটো আরও এবার ভূমিকম্প হতে আগতে খহি পড়েছিল, সো আগতে একটা সিঁড়ি বনায় দিছে। আর আমি ময়ও নিজে ভূগোল বিজ্ঞান বিভাগের ছাত্র, এই বিল্ডিংতে ক্লাস করো আমি, বিভিন্ন মানে বিভিন্ন দিনত ক্লাস করে থাকতে আমার উপরের খহি পড়ে, সেই একটা সমস্যা যেহেতু আমি স্টুডেন্ট গোটেকজনে, আর ইয়াত বিভিন্ন বহুতো স্টুডেন্ট আছে, সো যেতিয়া কেতিয়াবা যদি বেশিকে ইয়াত ক্ষতি হয় বহুত স্টুডেন্টের ক্ষতি হব। সংগীত নাটক একাডেমির বটা ঘোষণা, অসমৰ ষোল্লগৰাকীলৈ সংগীত নাটক একাডেমীৰ সন্মান। 2019-2020-2021 বৰ্ষৰ এই বঁটা ঘোষণা কৰা হৈছে। 10গৰাকী জ্যেষ্ঠ শিল্পীলৈ এই সন্মান আগবঢ়োৱা হৈছে। 6গৰাকীলৈ উস্তাদ বিসমিল্লা খান যুৱ বঁটা আগবঢ়োৱা হৈছে। সত্ৰীয়া নৃত্যৰ শিল্পী ৰঞ্জুমণি শইকীয়ালৈ এই সন্মান, সুদক্ষ নাট্যকাৰ পৰিচালক অবিনাশ শৰ্মালৈ বঁটা, অভিনেতা প্ৰাঞ্জল শইকীয়ালৈ সংগীত নাটক একাডেমী বঁটা, অংকীয়া ভাওনাৰে জড়িত শিল্পী গুণীন্দ্ৰনাথ ওজালৈ বঁটা, প্ৰসিদ্ধ বিহুৱা প্ৰসন্ন গগৈলৈ সংগীত নাটক একাডেমী বঁটা, সত্ৰীয়া নৃত্যৰ শিল্পী হৰি বৰা বৰবায়নলৈ বঁটা, ব্যাস ওজাপালিৰ শিল্পী ধৰ্মেশ্বৰ নাথ ওজালৈও সন্মান, সত্ৰীয়া ওজাপালিৰ শিল্পী গুৰুপ্ৰসাদ ওজালৈ সন্মান, বেহেলা বাদক মিনতি খাউণ্ডলৈ সংগীত নাটক একাডেমীৰ বঁটা, লোকসংগীত নৃত্যশিল্পী মানক চন্দ্ৰ বৰালৈও বঁটা ঘোষণা কৰা হৈছে। আৰু সমগ্র অসমবাসীৰ বাবে এক গৌৰৱৰ ক্ষণ, এয়া ডক্টৰ প্ৰসন্ন গগৈলৈ ভাৰত চৰকাৰৰ সংগীত নাটক একাডেমী বঁটা। ডক্টৰ গগৈলৈ 2021 বৰ্ষৰ বাবে এই বঁটা ভাৰত চৰকাৰৰ সাংস্কৃতিক মন্ত্ৰণালয়ৰ লোকবাদ্য আৰু লোকনৃত্যৰ শিতানত এই সন্মান লোক সংস্কৃতিৰ বিশিষ্ট গৱেষকগৰাকীলৈ। এই সন্মানৰ বাবে নাম ঘোষণাৰ পাছতে নিউজ 18ৰ আগত নিজৰ অনুভৱ ব্যক্ত কৰিলে ডক্টৰ প্ৰসন্ন গগৈয়ে। সংগীত নাটক একাডেমীলৈ কৃতজ্ঞতা জ্ঞাপন কৰে গগৈয়ে। এই বঁটা তেখেতৰ প্ৰয়াত পত্নী মৌচুমী শইকীয়া গগৈৰ নামত উৎসৰ্গা কৰা কথা উল্লেখ কৰে, লগতে নিজৰ পৰিয়ালবৰ্গ তথা সহযোগী কলা কুশলীসকললৈ কৃতজ্ঞতা জ্ঞাপন কৰে প্ৰসন্ন গগৈয়ে। আগবঢ়াম আমাৰ সাংবাদিক ৰাকিবুৰ ৰহমানৰ ৰিপৰ্ট। তেখেতে 2021 বৰ্ষৰ সংগীত নাটক একাডেমী বঁটা লাভ কৰিছে লোকনৃত্য আৰু লোকসংগীত যি শিতানত। মই তেখেতৰ সৈতে উপস্থিত আছোঁ, তেখেতৰ মনোভাৱ জানিবৰ কাৰণে চেষ্টা কৰিম, তেখেতৰ সৈতে কিছু কথা পাতিবৰ কাৰণে চেষ্টা কৰিম। পোনপ্ৰথমে নিউজ 18ৰ তৰফৰ পৰা আপোনালৈ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। মই নিউজ 18ৰ সমূহ দৰ্শকলৈ মোৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। সংগীত নাটক একাডেমী বঁটা আপোনাৰ নাম ঘোষণা হৈছে, আপোনাৰ অনুভৱ? খুব মানে নিজকে ভাল পাইছোঁ আৰু ৰাইজৰ আশীৰ্বাদৰ খিনি লৈ পিনে আগবাঢ়িছোঁ, আৰু আজি এই বঁটা দি মই আৰু ভাল পালোহেঁতেন যদি মোৰ অৰ্ধাংগিনী আমাৰ প্ৰয়াত বিহু সম্ৰাজ্ঞী মৌচুমী শইকীয়া গগৈ থকাহেঁতেন, কাৰণ যোৱা বছৰ তেওঁক আমি হেৰুৱালোঁ ৱৰ্ল্ড ডেন্স ডে দিনাখন 29 এপ্ৰিলৰ দিনাখন আমি হেৰুৱালোঁ, আৰু মোৰ শহুৰ প্ৰয়াত বৰবিহুৱা বিহু গুৰু বুলিয়ে ক'ব লাগিব, তেওঁ মোহন শইকীয়া, মোহন চন্দ্ৰ শইকীয়া, মোৰ দেউতা শ্ৰীযুত ভুৱন গগৈ তেখেতকো হেৰুৱাইছোঁ, আৰু আমাৰ জিন্তু শইকীয়া মোৰ জেঠেৰী তেওঁলোকো হেৰুৱাইছোঁ, আৰু বাকী এই এৱাৰ্ডটো মই গোটেইসমূহ আমাৰ বিহুৱা বিহুৱতীসকলক ডেডিকেট কৰিছোঁ, যাতে ভাৰত চৰকাৰে যে অসমৰ লোকনৃত্য লোকসংগীতক যে ৰিকগনিশ্যনটো দিয়া বাবে। এই ক্ষেত্ৰত আৰু এটা কথালৈ আহোঁ যে লোকসংগীত বা লোকনৃত্যৰ ক্ষেত্ৰত আপুনি যিহেতু লোকবাদ্যৰ বাবেও সংগীত নাটক একাডেমী এৱাৰ্ড পাইছে, গতিকে লোকবাদ্যসমূহ যিবোৰ আমাৰ নৱপ্ৰজন্মক চিনাকি কৰাই দিয়াৰ ক্ষেত্ৰত আপুনি কি আহ্বান জনাব? হয় হয়, লোকবাদ্যখিনি আমাৰ চবতকৈ ভাল কি আমাৰ অসমৰ লোকবাদ্য হওক বা উত্তৰ পূৰ্বাঞ্চলৰ লোকবাদ্য হওক, ইয়াত কোনো মানে এক্সট্ৰা চিন্থেটিক মিউজিক হিচাপে নালাগে, ঢোলটোৰ কাৰণে কোনো মাইক্ৰ'ফোন নালাগে, পেপাটোৰ কাৰণে কোনো মাইক্ৰ'ফোন নাই, একো। এতিয়া যদি আমি যদি চাওঁ আমেৰিকাই হওক বা ৱেষ্টাৰ্ণ কাৰ্যত ইলেক্ট্ৰিক কাৰেণ্ট নহ'লে একো বাদ্যই নাবাজে, সেইকাৰণে আমি চহকী বুলি ক'লোঁ যে আমি যে এই ক্ষেত্ৰত যে আমাৰ লোকবাদ্যখিনি যে আছে তেওঁলোকৰো আছিলে কিন্তু এতিয়া বৰ্তমান মিউজিয়ামত, এই আমাৰ লোকবাদ্যখিনি যাতে মিউজিয়ামত নাযায়, প্ৰত্যেক আমাৰ অসমীয়াই হওক বা যিসকল ইণ্টাৰেষ্টেডত তেওঁলোকে নিজৰ মানে কলা কৃষ্টিখিনি জানি লোৱাটো উচিত। আমি নকওঁ যে গীটাৰ শিকিব নালাগে, ভায়লিন শিকিব নালাগে, শিকক, তাত
কথাটো, কিন্তু প্ৰথমৰ নিজৰ বাদ্যখিনি কেনেকৈ বনায়, ষ্টেণ্ডাৰ্ড এটা মানে আমাৰ টিউন এটা থাকে, আগৰ ঢোলৰ চাউণ্ডটো কেনেকুৱা, এতিয়া ঢোলৰ চাউণ্ডটো কেনেকুৱা, আগৰ ঢোলটো দেখিবলৈ কেনেকুৱা, এতিয়া এই ঢোলটো কেনেকৈ আমি ধুনীয়াকৈ সজাই ল'ব পৰা যায়, কেনেকৈ আকৰ্ষণ এটা ইণ্টাৰেষ্ট এটা ক্ৰিয়েট কৰিব পৰা যায়, যিকোনো বস্তু এটা যদি আমি তাৰ যদি এটা লুক এটা যদি ধুনীয়া হৈ যায়, টিউনটো যদি ধুনীয়া হয়, বহুত মানুহে অকণমান চুব মন যাব বা বজাই চাব মন যাব, এই ইণ্টাৰেষ্টখিনি আমি নতুন প্ৰজন্মক দিয়াব লাগে। সেইকাৰণে ষ্টেণ্ডাৰ্ডাইজেশ্যন অফ একষ্টিক আউটপুট আৰু এটা ষ্ট্ৰাকচাৰেল লুকটো বহুত ইম্পৰ্টেণ্ট। আৰু ইয়াৰ লগে লগে আমি কঁঠাল খাইছোঁ, কঁঠাল খাওঁতে বা আম খাইছোঁ বা ঠিক, কিন্তু সেই কঁঠালৰ গুটিটো ইনেই পেলাই দিয়াতকৈ ঘৰৰ মানে বাৰীতে পুতি থওক, যাতে কঁঠাল গছ এজোপা হয়, সেইটো 20-30 বছৰ পিছত কাটি ঢোল এটা যাতে বনাব পাৰি, সেইটো কাৰণে মোৰ এটা আহ্বান। আৰু আমাৰ লোকবাদ্যৰে আমাৰ পৰিচয় লোক, অসমৰ বিহু ঢোল বুলি ক'লে বিশ্ব ৰজন জনাই যায়, গতিকে সেইকাৰণে তাত কোনো মাইক্ৰফোন নালাগে। সেইকাৰণে মই আহ্বান জনাইছোঁ যে আন বাদ্যযন্ত্ৰ শিকাটো চবেই শিকিব পাৰে, কীবোৰ্ডলৈকে, কিন্তু আমাৰ যিখিনি লোকবাদ্য আছে সেইখিনি যাতে চবেই শিকক। ধন্যবাদ জ্ঞাপন কৰিছোঁ। এয়া আছিল ডক্টৰ প্ৰসন্ন গগৈ, তেখেতে News18ৰ সন্মুখত তেখেতৰ মনোভাৱ ব্যক্ত কৰিলে, যিহেতু ভাৰত চৰকাৰৰ সাংস্কৃতিক মন্ত্ৰালয়ৰ উদ্যোগত সংগীত নাটক একাডেমী 2021 বৰ্ষৰ বাবে তেখেত নিৰ্বাচিত হৈছে। আমি পুনৰবাৰ তেখেতলৈ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ আৰু তেখেতৰ জৰিয়তে সমগ্ৰ অসমবাসীলৈ তেখেতৰ যি মনোভাৱ আমি জনাবলৈ যত্ন কৰিলোঁ। ডিব্ৰুগড়ৰ সংগীতজ্ঞ গন্ধেশ্বৰ চমুৱা আৰু ৰীণা চমুৱাৰ একমাত্ৰ পুত্ৰ মানৱ কুমাৰ চমুৱাক লৈ সংগীত নাটক একাডেমী বঁটা, হিন্দুস্তানী ধ্ৰুপদী ভায়লিনৰ বাবে সংগীত নাটক একাডেমী বিছমিল্লা খান বঁটা 2020 বৰ্ষৰ বাবে লাভ কৰাৰ বাতৰিয়ে ডিব্ৰুগড়ৰ বৈৰাগী মঠৰ জন্মগৃহত আনন্দৰ জোৱাৰ তুলিছে। হিন্দুস্তানী ধ্ৰুপদী ভায়লিনত সংগীত নাটক একাডেমী লাভ কৰা মানৱ হ'ল প্ৰথমগৰাকী অসমীয়া। নমস্কাৰ, পোনপ্ৰথমে মই ধন্যবাদ দিব বিচাৰিছোঁ মোৰ সংগীতৰ মোৰ ভায়লিনৰ শিক্ষক পণ্ডিত বিদ্যুৎ মিশ্ৰ ছাৰ আৰু মোৰ পিতৃ মাতৃ, যাৰ জৰিয়তে, যাৰ মাৰ্গদৰ্শনৰ জৰিয়তে মই সংগীতৰ বিষয়ে অলপ আজি জানিব পাৰিছোঁ। আৰু মই সংগীত নাটক একাডেমীকো ধন্যবাদ জ্ঞাপন কৰিছোঁ এই পুৰস্কাৰৰ বাবে। আৰু মূলতঃ সংগীত নাটক একাডেমীৰ ৰাজু দাস দাক অশেষ ধন্যবাদ, তেওঁ অসমৰ সংগীত আৰু সংগীতজ্ঞৰ কাৰণে তেওঁ বহুত কাম কৰি আছে। আৰু মই মুম্বাইত থাকোঁ যদিও অসমবাসী ৰাইজ আপোনালোকৰ সকলোৰে আশীৰ্বাদ মই বিচাৰি থাকিম। ইফালে সংগীত নাটক একাডেমী অমৃত বঁটাৰ বাবে নিৰ্বাচিত হৈছে বৰপেটাৰ সত্ৰীয়া সংস্কৃতিৰ সাধক তথা বিশিষ্ট ওজাপালী শিল্পী গুৰুপ্ৰসাদ ওজা। সত্ৰীয়া ওজাপালী তথা বিশিষ্ট সত্ৰীয়া সাধকগৰাকীক সংগীত নাটক একাডেমী অমৃত বঁটাৰ বাবে নিৰ্বাচিত কৰা হৈছে। বিশিষ্ট ওজাপালী শিল্পী গুৰুপ্ৰসাদ ওজা সৰুৰে পৰাই বৰপেটা সত্ৰৰ সেৱায়িত কাৰ্যৰ সৈতে জড়িত হৈ আহিছে। সত্ৰনগৰী বৰপেটাৰ দুগৰাকী সত্ৰীয়া সংস্কৃতিৰ সাধক দেশৰ সন্মানজনক সংগীত নাটক একাডেমী বঁটাৰ বাবে নিৰ্বাচিত হোৱাৰ খবৰে আনন্দিত কৰি তুলিছে বৰপেটাবাসীক। ইয়াৰে সৈতে সময় হ'ল আফটাৰনুন এক্সপ্ৰেছৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ। এনেকৈ পৰে মাইথন ষ্টীল।